বন্ধুসকল মই যিমান আৰু আপোনালোকৰ মোৰ অন্যতম ভিডিঅ'লৈ আজিৰ ভিডিঅ'টো মই ৰিভিউ কৰিম পতঞ্জলি এল'ভেৰা জেলৰ ইয়াত কি কি ইনগ্ৰেডিয়েন্টছ থাকে আৰু এইটোৰ আমাৰ হেয়াৰ আৰু আমাৰ স্কিনৰ ওপৰত বেনিফিট বিলাক কি আৰু এইটো আমি কেনেকৈ লগাব লাগে আৰু এইটো আমি কেতিয়া লগাব লাগে এই সকলো কথাখিনি এই ভিডিঅ'টোত কম সেই বন্ধুসকল ভিডিঅ'টো সকলো সেই থাকক বাৰু বন্ধুসকল ভিডিঅ'টো শুভাৰম্ভ কৰোঁ এই এল'ভেৰা জেলটো হৈছে 150 ml যাৰ মূল্য হৈছে 90 টকা পতঞ্জলি এল'ভেৰা জেলটো নন ষ্টিকি হয় য'ত 90% পিয়ৰ এল'ভেৰা জেল থাকে আৰু ইয়াত ভিটামিন ইও আছে যি আপোনাৰ স্কিনখন মইশ্চাৰাইজ কৰি ৰাখে পতঞ্জলি এল'ভেৰা জেলটো এটা নেচাৰেল মইশ্চাৰাইজাৰ মই ভাবো আপোনালোকে এল'ভেৰা জেলটো ইউজ কৰিলে আৰু আপোনালোকে বেলেগকৈ মইশ্চাৰাইজাৰ কিনিব লগা নহয় মই নিজেই পাৰ্চনেলি এল'ভেৰা জেলটো মইশ্চাৰাইজাৰ হিচাপে ব্যৱহাৰ কৰি আছো বেনিফিট নম্বৰ 1 মইশ্চাৰাইজ ই আপোনাৰ স্কিনখন মইশ্চাৰাইজ কৰি ৰাখে আপোনাৰ স্কিনখনত ই নাৰিশমেন্ট প্ৰদান কৰে সেইবাবে আপুনি ইয়াক সদায় আপোনাৰ মুখত মইশ্চাৰাইজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে নাইবা আপোনালোকে যিটো মইশ্চাৰাইজাৰ ইউজ কৰে তাৰ লগত আপোনালোকে অলপমান এল'ভেৰা জেল একেলগে মিক্স কৰি আপোনালোকে মুখত সানিব পাৰে বেনিফিট নম্বৰ 2 নন ষ্টিকি পতঞ্জলি এল'ভেৰা জেলটো নন ষ্টিকি আৰু লাইট ৱেইট হয় যাৰ ফলত আপোনালোকে এইটো মুখত ইউজ কৰিলে ই বহুত সোনকালে এবজৰ্ব হৈ যায় মানে ই আপোনাৰ মুখত সোনকালে শুকাই যায় সেইবাবে মই এইটো মইশ্চাৰাইজাৰৰ কাৰণে ব্যৱহাৰ কৰোঁ কিছুমান মইশ্চাৰাইজাৰ আপোনালোকে লগালে ই অতি সোনকালে এবজৰ্ব হৈ নাযায় আৰু আপোনাৰ মুখৰ পৰা ঘাম ওলাব ধৰে কিন্তু এল'ভেৰা জেলটো আপোনালোকে ইউজ কৰিলে ই মুখত বহুত সোনকালে এবজৰ্ব হৈ যায় বেনিফিট নম্বৰ 3 ফাষ্ট হিলিং যদি আপোনাৰ স্কিনখনত কৰবাত ছানবাৰ্ণ হৈছে বা কৰবাত কাটিছে বা পুৰিছে তেন্তে আপোনালোকে তাত অলপমান এল'ভেৰা জেল লগাই দিলে আপোনালোকৰ সেইবোৰ অতি সোনকালে শুকাই যাব বেনিফিট নম্বৰ 4 ৰিমুভ একনে এণ্ড পিম্পল যদি আপোনাৰ মুখত পিম্পল ওলাইছে বা একনে ওলাইছে তেতিয়াহ'লে আপোনালোকে দুদিন এল'ভেৰা জেল ব্যৱহাৰ কৰক আপোনালোকৰ এইবোৰ অতি সোনকালে নোহোৱা হৈ যাব আৰু যদি আপোনালোকে এল'ভেৰা জেল ৰেগুলাৰলি ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনাৰ মুখৰ পৰা পিম্পল একনে এইবিলাক 2 কিলোমিটাৰ দূৰত থাকিব আৰু যদি আপোনালোকে এল'ভেৰা জেল আপোনাৰ হেয়াৰত লগায় তেন্তে আপোনাৰ তিনিটা বেনিফিট হ'ব নম্বৰ 1 আপোনাৰ হেয়াৰ ফল লাহে লাহে কমিব নম্বৰ 2 আপোনাৰ হেয়াৰ গ্ৰোথ ফাষ্ট হ'ব নম্বৰ 3 আপোনাৰ হেয়াৰৰ পৰা ডেন্ড্ৰফ একেবাৰে নাইকিয়া হ'ব এতিয়া আপোনালোকে এইটো কেতিয়া লগাব লাগিব আপোনালোকে বেষ্ট ৰিজাল্টৰ কাৰণে দিনত দুবাৰ বা তিনিবাৰ লগাব পাৰে আপোনালোকে ৰাতিপুৱা শুই উঠি ফেচ ৱাছ কৰাৰ পিছত এইটো লগাব পাৰে আৰু ৰাতি শোৱাৰ আগত আপোনালোকে ফেচ ৱাছ কৰাৰ পিছত এইটো লগাই শুই যাব পাৰে বন্ধুসকল এল'ভেৰা জেলটো ইউজ কৰা একদম সহজ আপোনালোকে এইটো অকমান হাতত লৈ ল'ব পাৰে অলপমান হাতত লৈ এইটো এনেদৰে ৰাব কৰি আপোনাৰ মুখৰ গোটেইফালে লাহে লাহে এনেদৰে ভালদৰে টেপ কৰি লগাই দিব পাৰে আৰু আপোনালোকে এইটো ইচ্ছা কৰিলে আপোনাৰ ডিঙিত বা আপোনাৰ হাততো লগাব পাৰে জেলৰ আপোনাৰ হেয়াৰত বেছিকৈ লাভ লাগে বা ইয়াৰ সম্পূৰ্ণ গুণবিলাক আপোনালোকৰ হেয়াৰত লাগিব লাগে তেন্তে ইয়াক ইউজ কৰাৰ আৰু এটা উপায় আছে যিটো উপায়ৰ কথা মই নেক্সট এটা ভিডিঅ'ত কৈ আছো